এলিফেন্টা জলপ্ৰপাত, এয়া মই আছো এলিফেন্টা জলপ্ৰপাতত। ঠিকে লাইটটো মুখৰা। আমি ৰিঞ্চা ৰিঞ্চা নে কিয় বোলে ৰিঞ্জা ৰিঞ্জা ৰিঞ্জাৰ পৰা আমি লাইমুখৰালৈ আহি আছোঁ এতিয়া মই। আৰু কালি শ্বিলঙত থাকি ভালেই লাগিলে। ৰাঞ্জা উম্পলিং এতিয়া হামলোক হোটেল তো হে ট্ৰেভেলাৰ্ছ ইন। এতিয়া আমি গৈ আছোঁ এছিয়াৰ সবতকে মানে বিখ্যাত মানে সবতকে ডাঙৰ চাৰ্চটো চাবলে গীৰ্জা ছেণ্ট বক্সৰ এখিনিটো আছে বুলি ক'লে। শ্বিলং ভালেই লাগিছে, বহুত আপ আমি উঠি আহিলোঁ এতিয়া। আৰু মানে আজি অলপ ৰ'দ আছে, ৰ'দ থাকিলেও বতাহটো মানে একদম পূৰা শীতল বতাহ, একদম ভাল লাগি যোৱা বতাহ। সেইটো ডাৱৰ আকৌ আহিছে, বতৰ ইয়াতে ঠিক নাই। গতিকে মৌচুম বহুত চুহানা আহে। ঠিকে আহিলোঁ এছিয়াৰ চবতকৈ ডাঙৰ চাৰ্চটো, এইটো হৈছে এছিয়াৰ চবতকৈ ডাঙৰ চাৰ্চ। আমি এতিয়া এইটো চাবলৈ যাম, সোমামগৈ নন বস্তু কেথলিক চাৰ্চ। আমি চাৰ্চৰ ভিতৰলৈ সোমাই চালোঁ, এইটো মানুহে প্ৰে কৰি আছে চাইলেণ্টলি। পৰিৱেশটো বিৰাট ভাল লাগিলে। এতিয়া আমি আৰু ওপৰলৈ গৈ চাম। ধুনীয়া ঠাই এই চাৰ্চটোৰ এইফালে, ইমান মূৰ্তিবিলাক ধুনীয়াকৈ আছে। আমি অলপ খোজকাঢ়ি আহিলোঁ এই গীৰ্জাৰ পৰা। এতিয়া আমি পালোহি এই লেক ৱাৰ্ড লেক, যদি গৈ আছে খোজকাঢ়ি নৰ'লে বুলি। আচ্ছা এই জেগাটো চাওঁতে নাইনিতালৰ যেনে লাগিছে, এইখন নাইনিতাল যেনেকৈ নাইনি লেক থাকে, তেনেকৈ এইফালে আকৌ ৰাস্তা থাকে, আমি খোজকাঢ়িব পাৰোঁ। ভালেই লাগিছে, অলপ মৰি বিষাইছে, লাহে লাহে খোজকাঢ়ি আছোঁ, খোজকঢ়া মজাটো লৈ আছোঁ, এক্সাৰচাইজ কৰি থাকিব। ঠাণ্ডা ক্লিন এইবিলাক আছে, ভাল লগাটো আছে। গুৱাহাটী যাম, আজি যাম গুৱাহাটী, অলপ দেৰিকৈ লাহে লাহে যাম।